কোনে উত্তৰ পূবক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ পৰিকল্পনা কৰিছে? শ্বেখ হাছিনাক কিদৰে ক্ষমতাৰ পৰা অপসাৰণ কৰা হ'ল? বিমষ্টেক শীৰ্ষ সন্মিলনত মোদীক কোনে এখন পুৰণি ছবি দেখুৱালে? এই ফটোখন থাইলেণ্ডৰ ৰাজধানী বেংককত চলি থকা বিমষ্টেক শীৰ্ষ সন্মিলনৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কেনেদৰে সমগ্ৰ থাইলেণ্ড চৰকাৰে ঘেৰি ধৰিছে আৰু তেওঁৰ লগত খোজকাঢ়িছে সেয়া আপোনালোকে চাব পাৰে। প্ৰধানমন্ত্ৰী মোদীৰ সৈতে থাইলেণ্ডৰ প্ৰধানমন্ত্ৰী নিজেই উপস্থিত। থাইলেণ্ডৰ আন বহু মন্ত্ৰীকো প্ৰধানমন্ত্ৰী মোদীৰ সৈতে খোজকাঢ়ি যোৱা দেখা গৈছে। তেওঁৰ আশে পাশে অভিজাত নিৰাপত্তা বাহিনীৰ লোকো দেখা গৈছে। কিন্তু এই ভিৰৰ মাজত পিছফালে খোজকাঢ়ি যোৱা মহম্মদ ইউনুছক দেখা যায়। থাইলেণ্ড বা প্ৰধানমন্ত্ৰী মোদীয়েও মহম্মদ ইউনুছৰ কথা চিন্তা কৰা নাছিল। এতিয়া আহোঁ দ্বিতীয় আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ ছবিখনলৈ। এই ছবিখন অতি সাৱধানে চাওক। মহম্মদ ইউনুছে প্ৰধানমন্ত্ৰী মোদীৰ সৈতে খেল খেলিবলৈ বিচাৰিছিল। তেওঁ ইচ্ছাকৃতভাৱে প্ৰধানমন্ত্ৰী মোদীক উপহাৰ হিচাপে ফটো এখন দিয়াৰ পৰিকল্পনা কৰিছিল। এই ছবিখনত এটা ডাঙৰ খেল লুকাই আছিল। যদিও প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁলোকৰ সমগ্ৰ ধূৰ্ততাৰ অন্ত পেলাইছিল এটা ছেকেণ্ডতে। ছবিখনত কি আছে গম পোৱাৰ আগতে প্ৰথমে বুজিব লাগিব যে প্ৰধানমন্ত্ৰী মোদীয়ে মহম্মদ ইউনুছক কিয় লগ পাইছিল। খবৰ অনুসৰি হাজাৰ হাজাৰ মিনিট আলোচনা আৰু পৰ্যালোচনাৰ অন্তত প্ৰধানমন্ত্ৰী মোদীয়ে মহম্মদ ইউনুছক অলপ সময়ৰ বাবে সাক্ষাৎ কৰিবলৈ সন্মত হয়। ইয়াৰ মূল কাৰণ দুটা আছিল। প্ৰথমটো হ'ল প্ৰট'কল আৰু দ্বিতীয়টো হ'ল ভাৰতে বাংলাদেশৰ সৈতে সতৰ্কতাৰে ভৰি দিয়াৰ প্ৰয়োজন। ভাৰতে ইচ্ছা কৰিলে 10 মিনিটতে বাংলাদেশ ধ্বংস কৰিব পাৰে, কিন্তু কূটনৈতিক আৰু নীৰৱে যি কাম কৰিব পৰা যায় তাৰ বাবে বোমা আৰু ক্ৰেকাৰ ফাটি যোৱাৰ প্ৰয়োজন নাই। ভাৰতে ভালদৰে জানে যে মহম্মদ ইউনুছ বেছিদিন ক্ষমতাত থাকিবলৈ যোৱা নাই আৰু মহম্মদ ইউনুছে নিজেও এই কথা বুজি পাইছে। সেয়েহে মহম্মদ ইউনুছে এই সময়ৰ সৰ্বোত্তম ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছে। এই কথা আপুনিও হয়তো নাজানে, কিন্তু মহম্মদ ইউনুছে শ্বেখ হাছিনাৰ প্ৰতিদ্বন্দ্বী খালেদা জিয়া আৰু জামাতি ইছলামী পাৰ্টিক আশ্বাস দিছিল যে যদি তেওঁলোকে তেওঁক সমৰ্থন কৰে আৰু শ্বেখ হাছিনাক ক্ষমতাৰ পৰা আঁতৰাই পেলায় তেন্তে তেওঁলোকে আমেৰিকাৰ পৰা বহু ধন পাব। মহম্মদ ইউনুছে বিৰোধীসকলক প্ৰতিশ্ৰুতি দিছিল যে বাইডেন চৰকাৰ আমেৰিকাত পুনৰ ক্ষমতালৈ আহিব আৰু যদি বাইডেন নাহে তেন্তে কমলা হেৰিছ ৰাষ্ট্ৰপতি হ'ব। কিন্তু হঠাতে পৰিস্থিতি সলনি হ'ল। ডোনাল্ড ট্ৰাম্প আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ল। ট্ৰাম্প ক্ষমতালৈ অহাৰ লগে লগে বাংলাদেশলৈ অহা আমেৰিকাৰ সকলো অৰ্থনৈতিক সাহায্য বন্ধ হৈ গ'ল। ইয়াৰ বাবেই আমেৰিকাৰ পৰা অহা সকলো টকা বন্ধ হৈ গ'ল। এই পৰিস্থিতিত খালেদা জিয়া আৰু জামাতি ইছলামী পাৰ্টিয়ে মহম্মদ ইউনুছক হয় ক্ষমতা এৰিবলৈ নহয় ধন আনিবলৈ সকীয়াই দিয়ে। এতিয়া বাধ্যবাধকতাৰ বাবে মহম্মদ ইউনুছে ধন পাবলৈ ভাৰতৰ নিৰাপত্তাৰ সৈতে মোকাবিলা কৰিবলৈ চীনৰ ওচৰলৈ হাত আগবঢ়াইছিল। চীনত বহি ভাৰতৰ পৰা উত্তৰ পূবক পৃথক কৰাৰ পৰিকল্পনা কৰি আছে। এনে স্পৰ্শকাতৰ পৰিস্থিতিত ভাৰতে পৰম ধৈৰ্য আৰু সংযমেৰে কাম কৰিব লাগিব। লাহে লাহে ভাৰতে যি বিচাৰে সেয়া বাংলাদেশত ঘটি আছে আৰু ইয়াৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে হৃদয়ত খং আৰু মুখত হাঁহি লৈ মহম্মদ ইউনুছৰ লগত হাত মিলাইছিল। এতিয়া আহকচোন মহম্মদ ইউনুছে 2015 চনৰ এটা ঘটনা হিচাপে লৈ অনা ফটোখনলৈ। এই ছবিখনত প্ৰধানমন্ত্ৰী মোদীয়ে মহম্মদ ইউনুছক পদক প্ৰদান কৰা দেখা গৈছে। এই ফটোখনৰ জৰিয়তে মহম্মদ ইউনুছে বিশ্ববাসীক দেখুৱাব বিচাৰিছিল যে প্ৰধানমন্ত্ৰী মোদীয়ে এসময়ত তেওঁক সন্মান জনাইছিল। কিন্তু সত্যটো হ'ল এই ফটোখন সেই সময়ৰ যেতিয়া মহম্মদ ইউনুছৰ কাম কাজ আৰু উদ্দেশ্যৰ বিষয়ে কাৰো কোনো ধাৰণা নাছিল। সেই সময়ত বাৰাক ওবামা আমেৰিকাৰ ৰাষ্ট্ৰপতি আছিল আৰু তেওঁৱেই মহম্মদ ইউনুছক সহায় কৰিছিল। একে সময়তে ভাৰতত অনুষ্ঠিত এক অনুষ্ঠানত য'ত বহু লোকক সামাজিক কামৰ বাবে সন্মানিত কৰা হৈছিল, মহম্মদ ইউনুছক বাংলাদেশৰ সমাজৰ কামৰ বাবেও বঁটা প্ৰদান কৰা হৈছিল। কিন্তু মহম্মদ ইউনুছ ইমানেই চতুৰ হৈ পৰিল যে এতিয়া সেই একেখন ফটোলৈ এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিছে। বাৰু, যেতিয়া মহম্মদ ইউনুছে সেই ফটোখন দেখুৱাই নিজৰ খেল খেলিবলৈ চেষ্টা কৰিছিল তেতিয়া PM মোদীয়েও আন এখন চক কাৰ্ড খেলিছিল। ইউনুছৰ পূৰ্বে হিন্দুকে ধৰি সকলো সংখ্যালঘুৰ বিষয়টো আকৌ এবাৰ তীব্ৰভাৱে উত্থাপন কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে।
শ্বেখ হাছিনাৰ বিষয়ত কোনো ধৰণৰ আলোচনা নহ'ব বুলি তেওঁ স্পষ্ট কৰি দিয়ে। শেষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আটাইতকৈ ডাঙৰ কথাটো ক'লে। তেওঁ ক'লে যে ভাৰতে গণতান্ত্ৰিক সুস্থিৰ শান্তিপূৰ্ণ প্ৰগতিশীল আৰু সৰ্বাংগীন বাংলাদেশক সমৰ্থন কৰে। অৰ্থাৎ মহম্মদ ইউনুছক ক্ষমতাৰ পৰা অপসাৰণ কৰিলেহে এই সকলোবোৰ সম্ভৱ হ'ব।